স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসমীয়া এডুকেশ্যনেল জ্ঞানলৈ। যদিহে আপুনি ভোটাৰ আইডি কাৰ্ড নতুনকৈ এপ্লাই কৰিছে আৰু কাৰ্ডখন এতিয়ালৈকে পোৱা নাই, তেন্তে আপুনি অনলাইন যোগে কাৰ্ডখনৰ বাবে আবেদন কৰিব পাৰিব আৰু কাৰ্ডখন বাই পোষ্ট জৰিয়তে আপোনাৰ ঘৰ আহি পাব। এই কামখিনি কৰাৰ বাবে আপুনি ডেছক্ৰিপশ্যনত থকা লিংকটিত ক্লিক কৰি নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেলত এনেকৈ আহি পাব। ইয়াৰ পাছত আপুনি ছেকেণ্ড অপশ্যনত ক্লিক কৰি দিব, ভোটাৰ পৰ্টেল বেটা ভাৰ্চন, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপুনি যদি ইয়াত একাউণ্ট আছে আপুনি লগ ইন কৰি ল'ব, আৰু যদি একাউণ্ট নাই ক্ৰিয়েট এন একাউণ্টত ক্লিক কৰি দিব। ক্ৰিয়েট এন একাউণ্টৰ পাছত যদি আপুনি ইমেইল আইডিৰে ৰেজিষ্টাৰ কৰে তেন্তে পাৰিব, আৰু যদি ফোন নাম্বাৰ দি কৰে ফোন নাম্বাৰ দি কৰিব পাৰিব। ইয়াতে আপুনি ফোন নাম্বাৰ নাইবা ইমেইল আইডিটো ফিল আপ কৰি পেলাই তলত ক্ৰিয়েট কৰি ল'ব একাউণ্টটো। মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পাছত OTP দিয়াৰ পাছত আপুনি পাছৱৰ্ড ক্ৰিয়েশ্যনৰ অপশ্যনটো পাই যাব। ইয়াতে আপোনালোকে নিজৰ পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব। এনেকৈ আপুনি পাছৱৰ্ডটো দি পেলাই টিক কৰি দিব, ইয়াতে টাৰ্মছ অফ ছাৰ্ভিচ এণ্ড পলিচি একচেপ্ট কৰি দিব। তাৰপৰা ক্ৰিয়েট একাউণ্টত ক্লিক কৰি দিব। এইটো ভুল হৈ গৈছে, প্লিজ 12+5=17 কনফাৰ্ম। ইয়াতে আমাৰ হৈ গৈছে, লগ ইন হৈ গৈছে। এইবাৰ আমি ৱেলকামত ক্লিক কৰি দিম। ৱেলকামত ক্লিক কৰাৰ পাছত ইয়াতে আপুনি নাম দিব, আপোনাৰ চাৰনেম দিব, নাম চাৰনেম ষ্টেট জেণ্ডাৰ চব সেইখিনি ফিল আপ কৰি দিব। নাম চাৰনেম আৰু জেণ্ডাৰ ফিল আপ কৰাৰ পাছত আপোনাৰ এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব। ইয়াতে আপুনি ফ'ৰ্থ অপশ্যনত ক্লিক কৰি দিব, ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি। ইয়াৰ পাছত আপুনি তলত যাব, তলত যাই ইয়াতে ক্লিক কৰিব লেটছ গেট ষ্টাৰ্টেড। যদি আপোনাৰ ভোটাৰ নাম্বাৰটো মনত আছে বা ক'ৰবাত লিখা আছে তেন্তে আপুনি য়েছ আই হেভ ভোটাৰ আইডি নাম্বাৰত ক্লিক কৰি দিব, আৰু যদি আপোনাৰ ভোটাৰ আইডি নাম্বাৰটো নাই তেন্তে আপুনি নট ক্লিক কৰি দিব। আমাৰ যিহেতু ভোটাৰ আইডি নাম্বাৰটো নাই আমি নট ক্লিক কৰি দিম। নট ক্লিক কৰি প্ৰচিড। ইয়াৰ পাছত আপুনি আপোনাৰ নাম, ফাদাৰ্ছ নেম এইবিলাক চব ফিল আপ কৰি, ডিষ্ট্ৰিক্ট ষ্টেট চব এইবিলাক ফিল আপ কৰি চাৰ্চত ক্লিক কৰি দিব। তেতিয়া আপোনাৰ নামটো ইয়াত শ্ব' কৰিব। ফিল আপ কৰাৰ পাছত আপোনাৰ ইয়াতে নাম শ্ব' কৰিব, আপোনাৰ ভোটাৰ নম্বৰ শ্ব' কৰিব, নাম চববিলাক শ্ব' কৰিব। এইখিনি মই ব্লাৰ কৰি থৈ দিছোঁ। আপুনি তলত ক্লিক কৰিব কণ্টিনিউ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি। কণ্টিনিউ ক্লিক কৰি দিব। তাৰপাছত আপোনালোকে ইয়াত ফোন নম্বৰ দি OTPটো কনফাৰ্ম কৰি ল'ব। OTPটো মই ফিল কৰি দিছোঁ, তাৰপিছত ভেৰিফাইড ক্লিক কৰি দিব। ভেৰিফাইড ক্লিক কৰাৰ পাছত আপোনাক ইয়াত লিখিব দিব এণ্টাৰ। আপুনি কিয় ভোটাৰ আইডিখন এপ্লাই কৰি আছে, নতুন ভোটাৰ আইডি কাৰ্ড আপোনাক কিয় লাগে, কাৰ্ডখন আপোনাক কিয় প্ৰয়োজন হৈছে, ইয়াত লিখি দিব আই হেভ নট ৰিচিভড ইট য়েট। আপুনি এতিয়ালৈকে ভোটাৰ আইডি কাৰ্ডখন পোৱা নাই, তেনেকৈ ইয়াত লিখি দি ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিব। ক্লিক কৰি আপুনি ভোটাৰ আইডি কাৰ্ডখন কেনেকৈ পাব বিচাৰে ছেকেণ্ডত ক্লিক কৰিব, যদিহে আপুনি বাই পোষ্ট যোগে পাব খোজে। তাৰপিছত ছেভ এণ্ড কণ্টিনিউ। পে'মেণ্টটো কৰি দিব, অফলাইন কৰিব লাগিব। যোন পোষ্ট অফিচৰ যোনগৰাকী ব্যক্তিয়ে আপোনাক ভোটাৰ আইডি কাৰ্ডখন ডেলিভাৰ কৰে তেখেতৰ হাতত আপুনি 30 rupees পে'মেণ্ট কৰিব লাগিব। তাৰপিছত ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰাৰ পাছত আপোনাৰ কনফাৰ্ম হৈ যাব।
আমি ছেভ নকৰোঁ যিহেতু আমাক নতুন ভোটাৰ আইডি কাৰ্ডৰ প্ৰয়োজন নাই। তো আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, লগতে কমেণ্ট কৰি দিব। কিবা যদি আপোনাৰ প্ৰশ্ন আছে নিশ্চয় কমেণ্ট কৰিব, আৰু যদি চেনেলটোত নতুন আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।